দেউতাৰ আগত প্ৰকাশ কৰোঁ নেকি? মলয় বিচনাত চাৰিলি আহি আমাৰ ঘৰলৈ নহা কথাটো কেনেবাকৈ মাহঁতে জানিলে। মা দেউতাই মনত বৰ দুখ পাব। মই সেই ঘৰখনত অশান্তিত থকা বুলি জানিলে মাহঁতে সহ্য কৰিব নোৱাৰিব। মলয় ইমান চেঞ্জ কিয় হ'ল? যিজন মলয় মোক এৰি আন একো কথাই ভাবিব নোৱাৰে, এতিয়া সেইজন মলয় ইমান দিন মোৰ পৰা আঁতৰত থাকিব পাৰিছেনে? মোৰ এদিন চুইচত থাকোঁতে সি গুৱাহাটীৰ পৰা বিশ্বনাথ চাৰিআলি মোক বিচাৰি আহি পাইছিল, আৰু এতিয়া অজকন্যা তুমি কি ভাবিছা? তুমি মোক একো নজনাকৈ আহিলে মই কি ঘৰতে শান্তিকৈ থাকিব পাৰিম? তুমি য'তে নথকাই কিয়, তুমি নক'লে মই তোমাক বিচাৰি উলিয়ামেই। তুমি এনেকৈ কিয় কৰিছা সুকন্যা? তুমি মোক এতিয়াও বুজি পোৱা নাই। পাইছো মলয়, মই জানো তুমি মোক বহুত ভাল পোৱা। অন্ততঃ তুমি মোক এবাৰো ক'ব পাৰিলা হয়। আই এম চ' চৰি মলয়, কালি ৰাতিহে মায়ে মোক ফোন কৰিছিলে। একচুৱেলি আমাৰ সম্পৰ্কটোৰ কথা চাৰফৰাছে দেউতাক ক'লে, সেইকাৰণে মায়ে মোক লৰালৰিকৈ মাতি পঠিয়ালে। গোটেই জীৱন তোমাৰ কটাম বুলি স্থিৰ কৰাৰ পাছতো এতিয়া এইবোৰ কি? এতিয়া তোমাৰ প্ৰব্লেমবোৰ জানো মোৰ প্ৰব্লেম নহয়। মইনো কেতিয়া ক'লো নহয় বুলি? মোৰ ঠাইত তুমি থকা হ'লে তুমিও কণ্ডিশ্যনটো বুজিলা হয়। এই অশান্তিবোৰৰ মাজত মলৰ লগত জানো মই ভালকৈ জীয়াই থাকিব পাৰিম। মলয় তোৰ হৈছেনে ওলাই? অ মই হৈছে। তাৰোৰে কথাবোৰ বাৰে বাৰে পাক লগাই সুধিয়ে আছে। হয় নেকি? কুকন্যাই ঘৰলৈ এনেকৈ গুচি অহা কথাটো তাৰোৰক নক'বি, বৰ দুখ পাব। তেখেতৰ হাই প্ৰেছাৰ হোৱাৰ পৰা ডাক্তৰে চিন্তা কৰিবলৈ মানা কৰিছে অ। হ'ব, মই একো নকওঁ। তাৰোৰে যাবলৈ ওলাইছে, ভাতকেইটা খাই একেলগেই যাব পাৰিবি। যাওঁতে সুকন্যাৰ ঘৰত সোমাই সুকন্যাক লৈ যাবগৈ পাৰিবি। আহ, এতিয়া দেৰি কৰি থাকিব নালাগে। ঠিক আছে দিয়া। অ প্ৰণয় কোৱা। অ মলয় ক'ত আছা তুমি? মই বিশ্বনাথ চাৰিআলি। কেতিয়া আহিবা? এই যাম আৰু, অলপ দেৰি হ'ব, কোৱাচোন। আজি চেনেলতে তোমাৰ কথা সুধিছে। মোৰ কথা? কি সুধিছে? ঠিক আছে মই গৈ আছো। বাইদেউ। অ বাইদেউ। অ কবিতা, ক'ৰ পৰা আহিলা? ক্লাবৰ ফালে ওলাই আহিলো। হয় নেকি? আপুনি যে ঘৰতে সোমাই থাকে ওলাই আহিব নোৱাৰে নেকি? ওলাওঁ বুলি ভাবোঁ কিন্তু আজি ক্লাবত আপোনাৰ কথা ওলাইছিল। কাৰোবাৰ কাৰোবাৰ মুখত আপোনাৰ ঘৰৰ কথা আজিহে গম পালোঁ, শুনি বৰ বেয়া লাগিছে জানে। মোৰ ঘৰুৱা কথা? আপোনাৰ ভতিজা বোৱাৰী হেনো ঘৰলৈ গুচি গ'ল, কথাটো শুনি বৰ বেয়া লাগিছে। আপোনাৰ লগ বুলিবলৈ তেওঁৱেই আছিল, আকৌ অকলশৰীয়া হোৱাটো শুনিহে বেয়া লাগিছে। আপোনাৰ লগতনো কিয় মিলি থাকিব নোৱাৰিলে? মোৰেই ভাগ্য বেয়া। মানুহৰ মুখত যে কিমান কি কি কথা ওলাইছে নহয়। কি কথা ওলাইছেনো? কোনোবাই কোনোবাই কৈছে আপোনালোকে হেনো বোৱাৰীজনীক যৌতুক দাবী কৰিছে, সেইকাৰণে দেউতাকে আহি ঘৰলৈ লৈ গ'ল। এইবোৰ মিছা কথা। কিবা কথাত মনত অসন্তুষ্ট হৈ ঘৰ এৰি যোৱাটো সঁচা, কিন্তু সেই বুলি মই যৌতুক দাবী কৰাটো কেনেকৈ সম্ভৱ হ'ব পাৰে? মইনো কি জানো, শুনিছোঁ কাৰণেহে কৈছোঁ। মই আকৌ কথাবোৰ কোৱাৰ কাৰণে বেয়া নাপাব? নাপাওঁ দিয়া, মোৰেই পুৰা কপাল। এইবোৰ কথা শুনিবলৈকে চাগে মই ইমান দিন জীয়াই আছিলোঁ। ঠিক আছে বাইদেউ, এতিয়া আহিছোঁ। এইবাৰ পৰা মই তোমাৰ লগত জেদ কৰিম। তুমি জোৰ কৰি তোমাৰ ঘৰৰ মানুহবোৰৰ ওচৰলৈ মোক নিব নোৱাৰা, আৰু যদি সেইটো চৰ্ত হয় মই এতিয়া সেইখন ঘৰলৈ উভতি যাম। তুমি যি কৰা তোমাৰ কথা, মুঠতে তুমি আজিৰ ভিতৰত গুৱাহাটী অহাটো মই বিচাৰোঁ। এতিয়া ৰাখিছোঁ।